tapi ini ya oke ini itu akar balak setan twisti umuk apapun bahasa ahilo ahilo oke ba titip oh aji ki orang dari hatan dulu aji ama chicken aji maru chicken mana boiler aru boiler tumal kor ঠিকে আছে তোমার কো ঘরত কোন কোন আছে মোর ঘরত মই মই এটা সোয়ালি বেটাই আৰু মই মা দেউতা আৰু মই বা একমাত্র সন্তান দুখন মজা আহিবা বুলো আমাৰ ঘৰত যাম দিয়া ভিডিও বনাব লাগিব ভিডিও ভিডিও তুমিও বনোৱা আৰম্ভ কৰি দিয়া এটা তাকে মোৰ মানে খোলা কথা আছিল ডেন্সৰ কভাৰ কিছুমান বনে থৈ দিছো পাঁচটামান ৰেডি আছে মানে আৰু আইটেমো ঢুকাল মানে কি কয় বিহুত তুমি বিহুতে ষ্টাৰ্ট কৰিলো বিহু এটা দিলো হয় তাৰপিছত এতিয়া যে আৰু আইটা ঢুকালে ষ্টপ হৈ গ'ল তাতে আৰু থাকিলো বৰপেটাতে গ'লো মানে থাকিলো তাতে আমাৰ সেই ন দেউতাৰ মানে ঘৰ তাৰপিছত আৰু সেনেকৈ ষ্টপ হৈ গ'ল তাৰপিছত এতিয়া দিম আৰু ষ্টাৰ্ট ভাবিছোঁ আৰু ষ্টাৰ্ট কৰি দিম আৰু হেল্প লাগিব লগ কৰিব একদম মজা মজা কৰি আছো ন' টেনচন দি দিবা পাঁচটা ভিডিঅ' বোলে বাকী আছে কথা কথা দি দিয়া তাকে দিয়া পিছে গুড নাইট মোক কিমান দেৰি বা চেষ্টা কৰি আছিলে এতিয়া পাইছো বোলো মই এক মিনিট ৰ'বা হা মোক ফটো এটা ল'লো ৰ'ব মই মাতিছো এক মিনিট ৰ'ব তোমাক চাওঁ মই চিনি পাইছা নে মই মৃদুল দা ভাইটি মৃদুল ভাল লাগিল কথা পাতি কত ঘৰ আপোনালোকৰ মোৰ বিফ্ৰিয়া মই পুৰণা ঘৰত আছো মৃদুলদাৰ পুৰণা ঘৰত মই আছো দাদা গুৱাহাটীত থাকে এতিয়া এয়া আছিল জনপ্ৰিয় অভিনেতা মৃদুল ভূঞা তেখেতৰ ককায়েক না ভাইক বুলি ক'ব লাগিব পাহৰিটো নেক্সট আৰু কাৰোবাক লৈ আছো ৰ ফাচতি দাস অ'কে হাই একচেপ্ট কৰা কৰিশ্মা দাদা প্লিজ একচেপ্ট অ' নহয় নহয় এইটো ৰিকুৱাইছে হাই কে নেটৱৰ্ক নাই নেকি হেল্ল' হাই হেল্ল' কতে কি খবৰ নাই তই শ্ল' মোচনত চলি আছা যে আছো ভালেই তোমাৰ কেনেকুৱা তোমাৰ কেনেকুৱা খবৰ নাই ও কাম নাই টু জি চলিছে
Bye bye, Pak Sutiji. Mabut, mabut. Next, karubah karusau.